অসমৰ চাৰিজনা ধৰ্মগুৰুৰ ভিতৰত মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱ অন্যতম। গুৰুৰ আদেশত তেওঁৰ প্ৰধান শিষ্য হৰিচৰণ দেৱৰ পুত্ৰ বিষ্ণু ভাৰতী দেৱে কৈহাটী সত্ৰ স্থাপন কৰে। বিষ্ণু ভাৰতীৰ দুই পুত্ৰ জ্যেষ্ঠ নাৰায়ণ মিশ্ৰৰ বৰ কৈহাটী সত্ৰ আৰু কনিষ্ঠ অনন্ত মিশ্ৰৰ সৰু কৈহাটী সত্ৰ। পিছলৈ কোনো ৰজাই এই সত্ৰৰ নামত গাঁৱৰ মাটিখিনি দান কৰিছিল। গাঁৱৰ বেছিভাগ মানুহেই ব্ৰাহ্মণ আছিল। প্ৰবাদমতে এই ব্ৰাহ্মণ উপাধিৰ লোকসকলে বেছিভাগে শ্ৰী শ্ৰী হৰিদেৱৰ বাণীসমূহ স্থানীয় লোকৰ লগতে আন দূৰ দূৰণিৰ লোকৰ মাজতো প্ৰচাৰ কৰিছিল। কেইজনমান লোকে কেইটামান নিৰ্দিষ্ট পৰিয়ালৰ ঘৰে ঘৰে গৈ তেওঁলোকৰ ধৰ্ম জ্ঞান দিছিল। সেই পৰিয়ালকেইটাই সেই ব্যক্তিজনক গুৰুসদৃশ জ্ঞান কৰিছিল। সেইবাবে বোধহয় এই প্ৰথাটোক স্থানীয় লোকসকলে শিষ্য শৰণ কৰোৱা বুলিও কয়। এই প্ৰথা বৰ্তমানো সম্পূৰ্ণৰূপে নাইকিয়া হোৱা নাই। ইয়াৰ বিনিময়ত সেই পৰিয়ালবোৰৰ পৰা দক্ষিণা হিচাপে কিছু ধন বা খেতি বাতিত উৎপন্ন হোৱা ধান শাক পাচলি ইত্যাদি লাভ কৰিছিল আৰু ইয়াৰ দ্বাৰাই তেওঁলোকে জীৱন নিৰ্বাহ কৰিছিল। গাঁওখনৰ গোস্বামীসকলক অৰ্থাৎ ব্ৰাহ্মণসকলক বাদ দি আন লোকসকলৰ জীৱিকা নিৰ্বাহৰ আহিলা হ'ল কৃষি বা সত্ৰৰ আন আন আনুষাংগিক কামবোৰ। ইয়াত হৰিদেৱৰ তিথি তিনিদিনীয়াকৈ আৰু অতি ধুমধামেৰে পালন কৰা হয়। তিথিৰ আগদিনাখনক স্থানীয় ভাষাত গন্ধ বোলে। সেইদিনাখন স্থানীয় গোঁসাইঘৰত গাঁওবাসীয়ে চাকি বন্তি জ্বলাই সকলোৰে মংগলৰ কামনা কৰে। প্ৰতিজন লোকৰ নামতে এগচিকৈ চাকি জ্বলোৱাটো এটা নিয়ম। তিথি আনুষাংগিক আন আন অনুষ্ঠানো থাকে। ইয়াৰ ভিতৰত প্ৰধান হ'ল কৈহাটী ঢুলীয়াৰ বিভিন্ন অনুষ্ঠান প্ৰদৰ্শন।